নমো ভগৱতে বাসুদেৱায়। নমস্কাৰ, মই আচাৰ্য বিনয় কাশ্যপ, প্ৰয়াগ এষ্ট্ৰলজি সলিউশ্যন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আমি এটা এনেকুৱা যুগৰ বিষয়ে কথা পাতিম যিটো মেডিকেল সায়েন্সত প্ৰামাণিক নহয় কি কাৰণে এই বেমাৰটো হয়, কিন্তু আমাৰ এষ্ট্ৰলজিত এইটো কোৱা সম্ভৱ হয় যে জাতক বা জাতিকাৰ এই বেমাৰটো কিয় হয়। হয়, ঠিকে ধৰিছে। আজি আমি মানসিক ৰোগ হোৱাৰ কাৰণ, কি প্লেনেটাৰী পজিশ্যনত মানসিক ৰোগ হোৱাৰ সম্ভাৱনা থাকে তাৰ ওপৰত আলোচনা কৰিম। কিন্তু তাৰ আগতে বন্ধুসকল, যিসকল দৰ্শক মোৰ চেনেলত নতুনকৈ জড়িত হৈছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত এটা বেল আইকন আছে, সেইটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায়। কিন্তু তাৰ আগতে এটা মহত্বপূৰ্ণ সূচনা দিওঁ যে অহা জানুৱাৰী মাহৰ পৰা আমি এষ্ট্ৰলজিৰ এখন স্কুল আৰম্ভ কৰিছোঁ। যদি আপোনালোকে এষ্ট্ৰলজি শিকাৰ কাৰণে ইচ্ছুক তেনেহ'লে আমাৰ কেন্দ্ৰৰ লগত যোগাযোগ কৰিব পাৰে আৰু ফোন নম্বৰটো আমাৰ ডেছক্ৰিপশ্যনত দিয়া আছে। আহক তেনেহ'লে আজি আমি মানসিক ৰোগ কি কি কাৰণে হোৱা সম্ভাৱনা থাকে তাৰ ওপৰত আমি আলোচনা কৰিম। আমি প্ৰথমতে চাব লাগিব যে ফাৰ্ষ্ট হাউচ, ছেকেণ্ড হাউচ, থাৰ্ড হাউচ, 9th হাউচ আৰু 12th হাউচ লগ্নৰ পৰা ফাৰ্ষ্ট হাউচ, থাৰ্ড হাউচ, 5th হাউচ, 9th হাউচ আৰু 12th হাউচত, ঠিক আছে, এইকেইটা ভাৱ আমি মানসিক ৰোগৰ কাৰণে বিচাৰ কৰা দৰকাৰ। আকৌ এবাৰ কৈ দিছোঁ যে মানসিক ৰোগৰ কাৰণে আমি কি কি ঘৰ বিচাৰ কৰা দৰকাৰ, যে লগ্নৰ পৰা ফাৰ্ষ্ট হাউচ, থাৰ্ড হাউচ, 5th হাউচ, 9th হাউচ আৰু 12th হাউচ এইকেইটা ঘৰৰ কাৰণে মানসিক ৰোগীৰ কাৰণে এইকেইটা ঘৰ প্ৰথমতে আমি বিচাৰ কৰিব লাগিব। আৰু তাৰপিছত এই ফাৰ্ষ্ট, থাৰ্ড, 5th, 9 আৰু 12th হাউচত, ঠিক আছে, এইকেইটা ভাৱত যদি শনি চন্দ্ৰ ৰাহু বা বুধ শনি, বুধ ৰাহু, বুধ কেতু যদি তাত জুতি বান্ধি থাকে তেনেহ'লে তেনে জাতক বা জাতিকাৰ মানসিক ভাৰসাম্য নাথাকিব পাৰে। জুতিবিলাক আকৌ এবাৰ কৈ দিছোঁ, এইকেইটা ভাৱত যে চন্দ্ৰ আৰু শনিৰ জুতি, চন্দ্ৰ আৰু ৰাহুৰ জুতি, বুধ আৰু শনিৰ জুতি, বুধ আৰু ৰাহুৰ জুতি বা বুধ আৰু কেতুৰ জুতি যদি থাকে তেনে অৱস্থাত জাতকৰ মানসিক ভাৰসাম্য নাথাকিব পাৰে। আৰু মনত ৰাখিব যে বৃহস্পতি জ্ঞানৰ দেৱতা, ঠিক আছে, বৃহস্পতি যদি ৰাহু বা শনিৰ লগত যদি জুতি বান্ধে আৰু থাৰ্ড হাউচ বা 12th হাউচত যদি থাকে তেনেহ'লেও মানসিক ৰোগী হোৱা সম্ভাৱনা বাঢ়ি যায়। কাৰণ কিয়, বৃহস্পতি জ্ঞানৰ প্ৰতীক, ৰাহু পাপী গ্ৰহ, শনি পাপী গ্ৰহ যদি একেলগে থাৰ্ড হাউচ আৰু 12th হাউচত জুতি বান্ধি থাকে তেনে জাতকৰো মানসিক ৰোগী হোৱা সম্ভাৱনা বহুত বেছি বাঢ়ি যায়। আৰু মংগল আৰু শুক্ৰ, ঠিক আছে, ৰবি আৰু শুক্ৰ যদি একেলগে লগ্নত যদি থাকে বা থাৰ্ড হাউচত যদি থাকে বা 5th হাউচত যদি থাকে বা 9th হাউচত যদি থাকে বা 10th হাউচত যদি থাকে তেনেহ'লেও জাতকৰ মানসিকভাৱে জাতক বিকাৰগ্ৰস্ত হ'ব পাৰে। আকৌ কৈ দিছোঁ যে মংগল শুক্ৰ বা ৰবি আৰু শুক্ৰ যদি একেলগে লগ্ন, থাৰ্ড হাউচ, 5th হাউচ, 9th হাউচ বা 10th হাউচত যিকোনো জেগাত যদি একেলগে থাকে তেনেহ'লে তেনে জাতকো মানসিক ৰোগী হোৱা সম্ভাৱনা বাঢ়ি যায়। সেইকাৰণে কুষ্টি এখন যদি আমি বিচাৰ কৰিম তেতিয়া এই ভাৱবোৰ বিচাৰ কৰা দৰকাৰ। মূলতে কি কি ভাৱ হ'ব, যে ফাৰ্ষ্ট হাউচ, লগ্নৰ পৰা ফাৰ্ষ্ট হাউচ, থাৰ্ড হাউচ, 5th হাউচ, 9th হাউচ আৰু 12th হাউচ এইকেইটাৰ পৰা আমি মানসিক ৰোগী চাব পাৰোঁ। কিন্তু বৃহস্পতি আৰু ৰাহু জুতিও আমি চাব লাগিব, বৃহস্পতি শনিৰ জুতিও যদি থাৰ্ড হাউচ আৰু 12th হাউচত থাকে মানসিক ৰোগ হোৱাৰ সম্ভাৱনা থাকে। মংগল শুক্ৰ বা ৰবি শুক্ৰৰ জুতি যদি
লগ্নত 3rd হাউস 5th হাউস 9th হাউস আৰু 10th হাউসত যদি থাকে মানসিক ৰোগী হোৱাৰ সম্ভাৱনা থাকে আপোনালোকে কুস্তিবিলাক এপ্লাই কৰিব কোনো মানসিক ৰোগী কুস্তি যদি আহে তেনেহলে এপ্লাই কৰিব এইকেইটা ভাৱত গ্ৰহবিলাকৰ জ্যোতি দৃষ্টি কেনেকুৱা হৈ আছে কিন্তু তাৰ আগতে ফটকে কৈ দিলেও নহব আমি গ্ৰহৰ বলাবল চাব লাগিব গ্ৰহৰ বলাবলেহে আমাক প্ৰকৃত সত্যতাটো দিব যে জাতকৰ মানসিক ৰোগ হ'ব নে নহয় ঠিক আছে লগ্ন যদি বলি অৱস্থাত থাকে কুস্তিৰ কাৰণে মাৰক গ্ৰহ তেনেহলে মানসিক ৰোগ নহয় আৰু যদি নিৰ্বলি অৱস্থাত থাকে কুস্তিৰ কাৰণে যদি মাৰক হয় যদি কাৰক গ্ৰহ হয়তো মানসিক গ্ৰহ বিকাৰগ্ৰস্ত নহয় যদি মাৰক হয় তেনেহলে মানসিকভাৱে বিকাৰগ্ৰস্ত হোৱাৰ সম্ভাৱনা থাকে এনেকৈ আমি কুস্তিবোৰ খুব ভালকৈ এনালাইসিস কৰিব পাৰোঁ আপোনালোকৰ যদি এই ফৰ্মুলাবোৰ এপ্লাই কৰে তেনেহলে কুস্তি এখন চোৱাৰ কাৰণে বৰ বেছি এটা চিন্তা কৰিবলগীয়া নহয় মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ